Gokhir, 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 Aisha Dai. Arey babuwa, dekhte nahi ho kya? Amrawati bah, e bah, Amrawati bah. Amrawati, jivanor eta notun station. এখন নতুন ঠায়ে হাত বাউলি দি মাতিছে দাদা অত লব নেকি অ বলা ব্যাক টু লসন আহ দাদা হ এ অমরাবতীর এগৰাকী নতুন আলহি বলক দাদা দাদা কলৈ যাব বোলা অমরাবতী হ্যাঁ এখেত ডক্টৰ মৃত্যুঞ্জয় ফুকন এই আমাৰ অমরাবতী নামৰ সুবুৰিটোৰ নিচে কাখতে থকা চৰকাৰী হস্পিটেলখনলৈ এও নকৈ আহিছে ডক্টৰী জীৱনৰ ইয়াতেই তেওঁৰ আৰম্ভণি চহৰৰ দাঠিকা খৰিয়া এই অমরাবতী সম্পূৰ্ণৰূপে চহৰু হৈ উঠা নাই কিন্তু সেই বুলি ইয়াত গাঁৱৰ নিভাজ আন্তৰিকতাবোৰ নোহোৱাও হৈ যোৱা নাই অমরাবতীৰ গাতে লাগি থকা এই হস্পিটেলখনৰ সৈতে আমাৰ কাহিনীৰ এটা বিশেষ সম্পৰ্ক আছে এই সম্পৰ্কৰ মূল জৰীডালেই হ'ল নকৈ অহা ডক্টৰ মৃত্যুঞ্জয় ফুকন আপুনি চিন্তাই নকৰিব আপুনি আহিব বুলি মোক জনোৱাত মই কথা একেবাৰে ফাইনেল কৰি পেলাম সেইকাৰণে মোক সকলোৱে কয় মেনেজ মাষ্টাৰ হ'ব আপুনি মোক ছাৰ বুলি নামাতিলেও হ'ব তেন্তে ফুকনদা মই লাটুমনি সকলোৰে মুখত কিন্তু তেওঁৰ নাম লাটুমহে কিয় সকলোৱে তেনেকৈ মাতে তেওঁৰ মুখেৰে শুনোৱা হওক সকলোৱে কিন্তু এনিটাইম তাকুৰি ঘূৰাটি ঘূৰি চকৰি থাকোঁ বাবে লাটুম বুলিহে মাতে আচ্ছা হেৰি নহয় ঘৰখনত থাকিবলৈ একো অসুবিধা নহয়তো মেনেজ মইহে কৰিছোঁ অ' বিশ্বদা কি হ'ল আজি দোকান যোৱা নাই যে ভাত খাবলৈ আহিছিলোঁ খোৱা ভাতো হজম হোৱা নাই এ ৰাম ঘৰতে বনৌষধি ফেক্টৰী থাকি ঔষধৰ কথা চিন্তা কৰিব লাগেনে কথা কি দেখা নাই তৰোৱাল ধৰাই থাকিবলগীয়া হৈছে ৱাহ কিবা যুদ্ধলৈ যাবলৈ ওলাইছে নেকি এনেইতো ঘৰ চলাওঁতেও যুদ্ধ এইখন তৰোৱাল বাকী খাই বাকী দিবলৈ পাহাৰাসকলৰ এগেইনষ্টত বধিম বাপেকে হয় বাকী খাই বাকী দিবলৈ পাহাৰাসকলৰ বাবে এখেত সাক্ষাৎ যম এখন ডাঙৰ গ্ৰচাৰী দোকানৰ মালিক অত্যন্ত মিতব্যয়ীৰ কাৰণে সকলোৱে তেওঁক কুবেৰ বুলি মাতে আচল নাম বিশ্বজিৎ কাকতি হেৰি আপুনি যোৱাই নাই লাটুমণি ভৰিৰ ওপৰত ভৰি জোকাৰি খাবলৈ পাইছে দিনটোত তিনি সজ সলাই পিন্ধিবলৈ পাইছে এই বাকী বহীৰ মহিমাই তোমাৰ মূৰৰ বিষ কৰিবনে যুদ্ধ বুজিছ বুজিছা লাটুমণি এই মানুহজন আৰু সলনি নহ'ল ৰাতি সপোনতো এই বাকী বহীৰ হিচাপকে মাতি থাকে মই বনৌষধ দিছোঁ মগজুটো শীতল ৰাখিবলৈ এখেত আমাৰ বনস্পতি বাইদেউ টিভি চাই কিতাপ পঢ়ি বনৌষধি চিকিৎসাৰ এক প্ৰকাৰৰ ডিগ্ৰীবিহীন চিকিৎসক গিৰিয়েকৰ তুলনাত যথেষ্ট চৌখিন প্ৰকৃত নাম ইলা কাকতি বচ আকৌ সেইবোৰ কথা নক'বা আৰু লাইফটোত তেতেলি পানী খুৱাই একেবাৰে টেঙা কৰি পেলাইছো নহয় মই পিছে আপোনালোকৰ জীৱনযুদ্ধৰ সহায় কৰি মিঠা দিবলৈ আহিছো দেই মানে চাওক সৰু সুৰা বেমাৰটো মানুহ হৈ থাকে এতিয়াৰ পৰা এইবোৰৰ পৰা মুক্তি পাব তাকো ফ্ৰী দে এইবিলাক বেমাৰৰ দেখোন মই বনৌষধি দিমেই ঐ উঠ মানে উঠ অ'
তই এতিয়া ইয়াৰ পৰা ফুট ফুট আৰে কথাটো তো শুন লাভ আপোনালোকৰ আকৌ এগাল টকা খৰচ কৰাই মোক ইনসুৰেঞ্চ কৰাবলৈ আহিছে এ তেৰি ভুল বুজিছে আপোনালোকৰ হেলথ ইনসুৰেঞ্চ হৈ গ'ল বুলি ধৰক কি স্বাস্থ্য বীমা টকা গাল দি যে প্ৰিমিয়াম দিব লাগিব তোৰ বাপেৰে দিব নালাগে দিব ওলোটাই প্ৰিমিয়াম দিবহে কি অঁ হেৰি ৰ'বচোন কথাটো ভালকৈ শুনি লওক তুমি তাৰমানে ইতিমধ্যে মোক লৈ চুক্তি কৰিয়েই পেলালা হা তাৰমানে মালিকৰ ঘৰত এতিয়া মই ফ্ৰী চাৰ্ভিচ দিবই লাগিব তোমাক কিন্তু মেনেজ মাষ্টাৰ বুলি এনেই নকয় নহয় ফুকনদা মানৱ সেৱা কৰিবলৈ চান্স পালে কৰিব লাগে এতিয়া মই আপোনাক যে ভাড়াঘৰ বিচাৰি দিছো সেইটোতো এটা মই মানৱ সেৱা কৰিছো দিয়কচোন আচ্ছা ৰ'বচোন মানুহঘৰ পৰিৱেশটো কেনেকুৱা সুন্দৰ ইয়াতকৈ ধুনীয়া ঠাই এজন নতুন ডাক্তৰৰ বাবে থাকিবই নোৱাৰে এই শুনকচোন অ বিশ্বদা আপোনালোকৰতো ইয়াত একো অসুবিধা নাই ন এ নাই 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 এ আমাৰনো ইয়াত কি অসুবিধাটো আছে আছে অসুবিধা আছে এটা ডেকা ল'ৰাক ঘৰ ভাড়া দিয়াত অসুবিধা আছে ডাক্তৰ মানুহ অৱশ্যে কম বয়সীয়া বোলে ভদ্ৰ মাৰ্জিত একো নহয় কি অসুবিধা আছে মোৰ মতেতো সুবিধাই সুবিধা ঘৰত এজনী গাভৰু ছোৱালী আছে মূৰ্চনা অমায়িক লাজকুৰীয়া আৰু অমৰাৱতীৰ সকলোৰে দৃষ্টিত আটাইতকৈ মৰম লগা ছোৱালী বিশ্ব আৰু ইলাৰ একমাত্ৰ সম্পত্তি গাভৰু ছোৱালী আছে অঁ ক'বলৈ গ'লে অমৰাৱতী আটাইতকৈ ধুনীয়া ছোৱালী কেঞ্চেল বেলেগ ঘৰ নাপায়নে কাষৰ ঘৰটো ঠাই হয়তো ওলাব কিন্তু সেইটো পাৰবি নত ঘৰ ছোৱালী ক'ব পাৰে হিৰইন তেওঁ নিজকে বলিউডৰ হিৰইনতকৈ কম বুলি নাভাবে অমৰাৱতীখন কি গোটেই ছোৱালীৰে ভৰা কিয় আপোনাৰ এলাৰ্জি আছে নেকি মানে ছোৱালী চিন্তা কৰিব নালাগে মোৰ শুনা বহুত ভাল ছোৱালী অৱশ্যে আমাৰ অমৰাৱতীৰ এগৰাকী বিশেষ ব্যক্তি যি একেধাৰে নাট্যকাৰ গায়ক আৰু বহুত কিবা কিবি আমাৰ অমৰাৱতী হিৰো অৰ্ণদা তেওঁৰ সৈতে মোৰ শুনাৰ বুজিছোঁ এংগেজ কথা এতিয়াও আগবঢ়া নাই অঁ ব'লক এই টেনশ্যনটো মোৰ ওপৰত এৰি দিয়ক দোকানীয়ে ঘৰ দিবলৈ ৰাজি হৈছেতো লাতুমণি মানুহে মাতে লাতুম ক'ব পাৰে মেনেজ মাষ্টাৰ অমৰাৱতী আৰু বিভিন্ন মানুহৰ লগ পাব বিভিন্ন চৰিত্ৰ আৰু বিচিত্ৰ মানুহ এখেতৰ ওপৰতে আমাৰ অমৰাৱতীৰ চিকিউৰিটি দায়িত্ব মানে এটা ৰেডিঅ'ই কি চিকিউৰিটি দায়িত্ব ৰেডিঅ'টো বাজি আছে যেতিয়া সকলোৱে জানিব ইন্দ্ৰমোহন দাস ওচৰতে ক'ৰবাত আছে অঁ ইন্দ্ৰদা ঐ ইন্দ্ৰদা ইন্দ্ৰমোহন দাস অমৰাৱতীৰ একমাত্ৰ চিকিউৰিটি ডিউটি তেখেতৰ ৰাতিহে থাকে তথাপিও এগৰাকীক দেখা পোৱাৰ আশাৰে দিনতো তেওঁ কলমটিয়াই কলমটিয়াই বহি থাকে নহয় কি হ'ল ৰেডিঅ' বজাই যে মানুহ নাই মানে মাছ বাৰীটো আহিছিল যে অঁ তাৰপৰা 12 টকাত ভাঙোন মাছ দুটা কিনিলোঁ কিনি পেলাই একেবাৰে দিনৰ সাজটো একেবাৰে ৰেডি কৰি পেলাই লৈ আহিছোঁ এখেত আমাৰ হস্পিটেলৰ নতুন ডাক্তৰ অঁ ৱেলকাম টু অমৰাৱতী ছাৰ থেংক ইউ ছাৰ আহক যাওক এই যে স্যার কি করে আছে মাছ ভাঙি যাব মুখ ভাঙি
মই নথকা তই যাবি কিয়? সেইটো ছাৰ মাফ কৰোঁ মাফ কৰোঁ, আমাৰ গাত কি দোষ আছে? কথা ক'বলৈ আহিছ তোক আজি মাৰে ৰ'ব। সকলোৱে চিনি পায়। অমৰাৱতীৰ অধিক সংখ্যকে ভোকৰ ভাত মুঠি তৃপ্তিৰে খাবলৈ পাচলি মাছ হাঁহ কুকুৰা পাৰ সকলোৰে যোগান ধৰি মাল্টিপাৰ্পাজ ব্যৱসায় চলাই থকাৰ লগতে তেখেত যে মাল্টি টেলেণ্টেড তাৰ প্ৰমাণ পিছত পাব। আপুনি তাক মাৰিব নোৱাৰে? কিয় নহয়, মাৰিমে, ই মোৰ বৰ্ডাৰ পাৰ হৈছে। ভিতৰত যেন বৌদিখন আছিল সেই লাগে তো, আৰু আমি কি চুৰ কৰিব আহিলে কি হাল্লা কৰি যাম নেকি? তাৰমানে মোৰ ঘৰণীৰ ওপৰত চকু, লোকৰ ঘৰণীৰ ওপৰত চকু দিয়া অপৰাধৰ কনিষ্টবল বীৰেণ কাকতি অমৰাৱতীৰ এক বিশেষ চৰিত্ৰ। বেছিভাগ সময়তে ছাৰে ৰঙা বগা এটুপি ধৰি নিজকে ৰঙীন কৰি ৰাখে। অৱশ্যে তেখেতৰ গুণানুকীৰ্তন থাউকতে কৰি শেষ কৰিব নোৱাৰিহে। আল্লাহ, কি কথা কৈ আহিছে ছাৰ? আমাৰ নিজৰ ঘৰতে দুখন বেগম আছে আৰু লোকৰ গৈ নেকি লাগে চাই মোক? দুৰ্বলীৰ ওপৰত বলিৰ অত্যাচাৰ, শাসনৰ বাগজৰী হাতত পাই মদমত্ত হৈ উঠা এই শ্ৰেণীৰ মানুহ আচলতে শোষক। এখেত বজ্ৰ, বিপ্লৱ অন্নখন আন্দোলন তেখেতৰ শিৰাই শিৰাই প্ৰবাহিত। যিকোনো অন্যায় দুৰ্নীতি দেখিলে চিধাই গৰজি উঠে বজ্ৰৰ দৰে। তেখেতৰ বজ্ৰ শইকীয়া নামটোৰো তাতেই সাৰ্থকতা। কোন মই? এই, য'তে পায় ত'তে জোকে ধৰা দি ধৰিবলৈ মানা কৰিবি, নহ'লে কেতিয়াবা কথা বেয়া হৈ যাব। জোক জোক আচলতে এইবোৰ মানুহ দুখীয়াৰ তেজ খুহি খুহি খায়। বজ্ৰ, আৰু কচোন দিনা, আমাৰ মাজত নিজে এনেকৈ কাজিয়া কৰি থাকিলে কি লাভ? ঠিক আছে, ই বেপাৰী মানুহ, আপোনাৰ ঘৰত শাক পাচলি নাই বাবে সি দিবলৈ গৈছিল। আপুনি তাক কৈ দিলে হ'ল, সি যে আপুনি থকা বুলি গম পালেহে যায়। ঐ হে, বৌ অকলে থাকিলে গৈ দিগদাৰি নিদিবি। না না, আৰু যাইতাম না। আচ্ছা ছাৰ, এখন কাম কৰিব, ঘৰত মানে এখন ফাটাকা ফুটি থব। ফাটাকা? এই যে টানাত যেন আছে যেন, এখন যেন বাঁশৰ ওপৰত যেন ৰছী লগোৱাৰ ফাঁচত যেন নাচি থাকে যেন। আমাৰ হস্পিটেলৰ নতুন ডাক্তৰ, আপোনালোকৰ পুৰণা ঘৰতে ভাড়া লৈছে, আজি পুৱা থাকিব। আজি এৰি দিলো, নেক্সট টাইম মোৰ ঘৰৰ পতাকাখন তোৰ তেজেৰে ৰঙা হ'ব। শুন, সেইকাৰণে মানুহ সংগবদ্ধ হৈ থাকিব লাগে। হে হে, এটা নতুন সংগঠন হ'ব, তহঁতৰ লগত মই আছো, প্ৰয়োজন হ'লে অনশন কৰিম, ধৰ্মঘট কৰিম, নিজৰ অধিকাৰ আমি কাঢ়ি ল'ব লাগিব। হে হে, দেখোন বালা কথাই, কিন্তু আন্দোলন ককাই, অসম্বন্ধ দিয়াৰ কথা ভাবিছে নেকি? হে, মানে আমাৰ ব্যৱহাৰ কথা আছে যেন। ব্ৰজদা, কি কৰে? মেইনলি আন্দোলন বলো বলা। পুলিচজন কিন্তু বৰ সাংঘাতিক মানুহ দেই, বম সন্দেহী, আনকি নিজৰ ঘৈণীয়েককো তামাম সন্দেহ কৰে। অঁ, নিজৰ পত্নী ধুনীয়া হোৱাটোৱে তেওঁৰ আটাইতকৈ ডাঙৰ সমস্যা হয় নেকি? এয়া মই যে আপোনাক ফোনত কৈছিলোঁ, আমাৰ নতুন ডাক্তৰ।
অর্ণব দা আমার অমরাবতীর হিরো। নমস্কার, মোক ভিলেন বলে না ভাবিলেই হল। ওয়েলকাম টু অমরাবতী। আপনার ভিলেন বলে কিয় ভাবি? বর্তমান আপনি আমার অতিথি। ও, মূর্ছনাহত ঘরে ফোন করেছিল নে? সারপ্রাইজ। আপনার পায়ে আমি অমরাবতী বাসী গৌরব করছো। আপনি লগ পায় ভাল পাব এই লাটুর মাক দেউতাকক। অমরাবতী বাসী যে সমীহ করে কিন্তু অমরাবতী খুব প্রাণ ভরি ভাল পায়। বর বেলেগ মানু, একবারে নারিকলর দরে। বাহিরে যান টান, ভিতরে সিমানেই মিঠা। এখেত আমার নতুন ডাক্তার। নমস্কার। নমস্কার। কিন্তু কিন্তু কি হল মানে? বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। জানো কোনবা ইয়াতো ভূতুলা বুলি শুনা নাই? এখেত আমার নতুন ডাক্তার। নমস্কার। নমস্কার। কিন্তু কিন্তু কি হল মানে? মানে ঘর তো চাফা করবলে দিছিল, তাইর আক পঁয়তা চোরাল বর ভয়। পাগলিজনী এজনী কোরবার আসল ভূত। অদ্ভুত ফুকনদা, অমরাবতীলে আহিছেহে, স্বাগতম জানাইছো। এনেকুয়া বহু চরিত্র আর বহু অদ্ভুত ঘটনায় বাট চাই আছে অমরাবতীকে। ওয়েলকাম টু অমরাবতী। বাহ অমরাবতী বাহ। অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।